বিশ্ব ঐতিহ্য ক্ষেত্র হব শিবসাগর। রাজ্যিক আর রাষ্ট্রীয় ঐতিহ্য ক্ষেত্রত স্থান পাব শিবসাগরে। অক্টোবরত এখন নতুন শিবসাগর দেখিব রাইজে। শিবসাগরক লৈ অখিল গগৈৰ সপোন। হয়, বুৰঞ্জী প্ৰসিদ্ধ শিবসাগৰক লৈ সপোন দেখিছে বিধায়ক অখিল গগৈয়ে। আজি অসম বিধানসভাৰ পঞ্চদশ বাজেট অধিৱেশনৰ দ্বিতীয় দিনা অখিল গগৈয়ে বিধানসভাৰ মজিয়াত উত্থাপন কৰিলে শিবসাগৰক ঐতিহ্য ক্ষেত্ৰ হিচাপে গঢ়ি তোলাৰ দাবী। লগতে শিবসাগৰক লৈ অখিলৰ কি আশা চাওক আমাৰ এই প্ৰতিবেদনত। চলি আছে অসম বিধানসভাৰ পঞ্চদশ বাজেট অধিৱেশন। প্ৰশ্নোত্তৰ কালত বহু বিষয়ক লৈ শাসক বিৰোধীৰ বিধায়কসকলে কৰিছে প্ৰশ্ন। শিবসাগৰৰ বিধায়ক অখিল গগৈয়েও আজি উত্থাপন কৰিলে এটা গুৰুত্বপূৰ্ণ বিষয়। শিবসাগৰৰ ৰজাদিনীয়া কীৰ্তিচিহ্ন আৰু পৰ্যটন ক্ষেত্ৰসমূহক বিশ্ব দৰবাৰত জাকত জিলিকা কৰাৰ উদ্দেশ্যেৰে বিধানসভাত অখিল গগৈৰ প্ৰশ্ন। শিবসাগৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে গঢ়ি তোলাক লৈ চৰকাৰৰ কি পৰিকল্পনা? শিবসাগৰক ৰাজ্যিক ঐতিহ্য ক্ষেত্ৰ বা ৰাজ্যিক ঐতিহ্য নগৰ ৰূপে ঘোষণাৰ প্ৰস্তাৱ। অখিল গগৈৰ এই প্ৰশ্নৰ পিছতেই সাংস্কৃতিক পৰিক্ৰমা তথা পৰ্যটন মন্ত্ৰী বিমল বৰাৰ উত্তৰ। অখিল গগৈ ডাঙৰীয়া কেৱল শিবসাগৰ চহৰক ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিবলৈ কৈছে। মই ভাবোঁ যে কেৱল শিবসাগৰ চহৰখন মাত্ৰ 4-5 কিলোমিটাৰ ব্যাসাৰ্ধৰ কেৱল মাত্ৰ এটা অঞ্চল। শিবসাগৰ চহৰ নহয়, শিবসাগৰ এই শিবসাগৰ নামটোৰ লগত বা সেই ঐতিহ্যটোৰ লগত ডিমৌ জড়িত হৈ আছে, চৰগোৱা জড়িত হৈ আছে, নঙলামৰা জড়িত হৈ আছে, নেমুগুৰি জড়িত হৈ আছে, নাজিৰা জড়িত হৈ আছে, এনেধৰণে চৰাইদেউ পাঠশালাৰ পৰা আৰম্ভ কৰি বিস্তীৰ্ণ অঞ্চল হাতেখাটিৰ পৰা আৰম্ভ কৰি ৰহণৰ ৰহাৰ ৰহেদৈ টিপামৰ ভাদৈ হলগুৰি আগুনি বাই আমি সকলোৱে জানো। গতিকে সেই বিস্তীৰ্ণ এটা অঞ্চল, সেই বৃহত্তৰ এটা অঞ্চল আগুনিবাৰী মোৰ সমষ্টিও তাতে জড়িত হৈ আছে। গতিকে সেই বৃহত্তৰ অঞ্চলটো আমি ইতিহাসক লৈ, আমাৰ গৌৰৱ উজ্জ্বল ইতিহাসক লৈ আমি নিশ্চয় আগন্তুক দিনত আমি শক্তিশালীভাৱে কেৱল মাত্ৰ চহৰ কেন্দ্ৰিক সৰু এটা কথাক লৈ আমি নিশ্চয় নাথাকিম, আগন্তুক দিনত আৰু শক্তিশালীভাৱে আগুৱাই যাম। এনেদৰেই সদনৰ মজিয়াত মঙলবাৰৰ দিনটোত বিশেষ চৰ্চাত থাকিল শিবসাগৰৰ প্ৰসংগ। ইয়াৰ পিছতেই সদনৰ পৰা ওলাই সংবাদ মাধ্যমৰ আগত বিধায়ক অখিল গগৈৰ মন্তব্য। শিবসাগৰত 551টা ঐতিহ্য ক্ষেত্ৰ আছে বা কীৰ্তিচিহ্ন আছে, তাৰ উপৰিও সাংস্কৃতিক বহুত সমল আছে, সেইবিলাক বাদেই দিছোঁ, অকল ষ্ট্ৰাকচাৰ হিচাপত 551টা আছে। শিবসাগৰক অতি সোনকালে ষ্টেট হেৰিটেজ চিটি বা ষ্টেট হেৰিটেজ চাইট আমি বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে প্ৰতিষ্ঠা কৰাত অত্যন্ত ভাল হয়। কিন্তু দেখা গ'ল আজি সাংস্কৃতিক মন্ত্ৰীয়ে কোনো প্ৰস্তাৱ ঘোষণা নকৰিলে যে শিবসাগৰক ষ্টেট হেৰিটেজ চিটি বা নেশ্যনেল হেৰিটেজ চিটিৰূপে ঘোষণা কৰিবৰ কাৰণে কোনো ধৰণৰ আজি কমিটমেণ্ট নিদিলে। শিবসাগৰক হেৰিটেজ চাইটৰূপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে আৰু টুৰিষ্ট চাইটৰূপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে অতি কমেও 100 কোটি টকা ইনভেষ্ট কৰিব বুলি কালচাৰেল বা সাংস্কৃতিক মন্ত্ৰীৰ পৰা আজি প্ৰতিশ্ৰুতি আদায় কৰিলোঁ। হয়, বিধায়কগৰাকীৰ দাবীত শিবসাগৰৰ পৰ্যটন আৰু কীৰ্তিচিহ্নসমূহ সংৰক্ষণ আৰু সংবৰ্ধনৰ বাবে 100 কোটি টকাৰ পেকেজ চৰকাৰে প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি দিয়ে সদনত। বুৰঞ্জী প্ৰসিদ্ধ ঐতিহাসিক শিৱসাগৰ জিলা আৰু এই শিৱসাগৰ জিলাৰ বহুকেইটা সমস্যাক লৈ আজি বিধানসভাৰ মজিয়াত শিৱসাগৰ বিধায়ক অখিল গগৈয়ে বহুকেইটা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰাৰ লগতে শিৱসাগৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰত ঘোষণা কৰাৰ দাবী উত্থাপন কৰে আৰু ইয়াৰ পিছতে শিৱসাগৰ ৰাইজৰ মাজত আনন্দৰ জোৱাৰ লগতে উৎফুল্লিত হোৱা পৰিলক্ষিত হয়। বুৰঞ্জীয়ে গৰকা ঐতিহাসিক শিৱসাগৰক লৈ অখিল গগৈৰ এই পৰিকল্পনাক লৈ আনন্দিত শিৱসাগৰবাসী। অসম বিধানসভাৰ অধিৱেশনত শিৱসাগৰৰ নৱনিৰ্বাচিত যিগৰাকী বিধায়ক অখিল গগৈ, অখিল গগৈয়ে শিৱসাগৰৰ ওপৰত কিছু গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছে আৰু তেওঁৰ কিছুমান দাবী জনাইছে। বৌদ্ধিক প্ৰাণকেন্দ্ৰ শিৱসাগৰ এগৰাকী নাগৰিক হিচাপে ক'ব বিচাৰিছোঁ যে 100 কোটি টকাৰ ইকনমিকেল পেকেজ আৰু তাৰ লগত হেৰিটেজ চাইডৰ কাৰণে যিখিনি সীমা নিৰ্ধাৰণ কৰিব লাগে এই সকলোখিনি কৰি শিৱসাগৰক সমন্বয় সম্প্ৰীতিৰ প্ৰাণকেন্দ্ৰ কৰি তোলা উচিত। ঐতিহাসিক শিৱসাগৰক পৰ্যটকৰ প্ৰাণকেন্দ্ৰ কৰি তুলিবৰ কাৰণে আজি শিৱসাগৰ বিধায়কগৰাকীয়ে যি প্ৰস্তাৱ আগবঢ়াইছে এই ক্ষেত্ৰত ৰাজ্য চৰকাৰে গুৰুত্ব দিব লাগে। আনহাতে এনেবোৰ দাবীৰ উপৰিও শিৱসাগৰ বাকীৰ ওচৰত অখিল গগৈৰ প্ৰতিশ্ৰুতি। অক্টোবৰত এখন নতুন শিৱসাগৰ দেখিব ৰাইজে। 10 বছৰৰ ভিতৰত শিৱসাগৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণা কৰামেই এয়া মোৰ সংকল্প।
এতিয়া এনেবোৰ সপোন আগত ৰাখি অসম বিধানসভাৰ মজিয়াত উদাত্ত ভাষণেৰে চৰকাৰক দাবীসমূহ কাৰ্যকৰীকৰণৰ আহ্বান জনালে বিধায়ক অখিল গগৈয়ে। কিন্তু বিধায়ক অখিল গগৈৰ এইসমূহ সপোন বাস্তৱায়িত কৰাত হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কেনেদৰে সহযোগিতা আগবঢ়ায় সেয়াহে হ'ব লক্ষণীয়। ভিডিঅ' জাৰ্নেলিষ্ট দিদম অপূৰ্ব আৰু ঋতুৰ সহযোগত গুৱাহাটীৰ পৰা দীপাংকৰ কলিতা আৰু শিৱসাগৰৰ পৰা প্ৰশান্ত দাসৰ ৰিপৰ্ট DA News+।